নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল বৰ্তমানে আপোনালোকে যিখিনি পোৱালি দেখিবলৈ পাইছে এইখিনি হৈছে লোকেল কুকুৰাৰ পোৱালি আৰু ইহঁতৰ বয়স হৈছে 17 দিন। এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে 5ৰ পৰা 16 নম্বৰ দিনাখনলৈকে এই পোৱালিবোৰক আমি কেনেকৈ চোৱা চিতা কৰিছিলোঁ, ইহঁতক কি দৰৱ খাবলৈ দিছিলোঁ আৰু কি দানা খাবলৈ দিছিলোঁ। এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল 1ৰ পৰা 4 নম্বৰ দিনাখনলৈকে এই পোৱালিবোৰক আমি কেনেকৈ চোৱা চিতা কৰিছিলোঁ সেই বিষয়ে আমি এটা ভিডিঅ' আপলোড কৰিছোঁ আৰু যদি আপোনালোকে সেই ভিডিঅ'টো এতিয়ালৈ চোৱা নাই তেনেহ'লে সেই ভিডিঅ'টোৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। 5 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক লোকেল কুকুৰাৰ কাৰণে যিটো ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত ইহঁতক আমি প্লেন পানী খাবলৈ দিছিলোঁ। 5 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাই আৰু দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাই আৰু 5 নম্বৰ দিনাখনৰ দুপৰীয়া সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 5 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি এই পোৱালিবোৰক ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ। বন্ধু বান্ধৱীসকল কুকুৰাৰ পোৱালিবোৰক ভিমাৰেল দিয়াটো অত্যন্ত প্ৰয়োজন। যদি আপোনালোকে কুকুৰাৰ পোৱালিবোৰক ভিমাৰেল খাবলৈ দিয়ে তেতিয়া যিবোৰ পোৱালি দুৰ্বল হৈ থাকে সিহঁতে শক্তি পায়, লগতে ভিমাৰেল যদি আপোনালোকে কুকুৰাৰ পোৱালিবোৰক দিয়ে তাৰ পৰা সিহঁতে বিভিন্ন ধৰণৰ ভিটামিন লাভ কৰে আৰু ভিমাৰেল খালে কুকুৰাবোৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি হয়, যাৰ কাৰণে যিকোনো ধৰণৰ বেমাৰে সিহঁতক সহজতে আক্ৰমণ কৰিব নোৱাৰে। আৰু 5 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত ভিমাৰেলখিনি দি হোৱাৰ পাছত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। বন্ধু বান্ধৱীসকল এই পোৱালিবোৰক আমি যিটো গঁৰালত ব্ৰুডিং কৰি ৰাখিছোঁ সেই গঁৰালটোৰ বাহিৰ ফালে আমি তিৰপালেৰে ঢাকি দিছোঁ। সন্ধিয়া হোৱাৰ লগে লগে তিৰপাল আমি নমাই দিওঁ যাতে বাহিৰৰ ঠাণ্ডা বতাহ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰে আৰু দিনৰ 9টা বা 10টামান বজাত আমি তিৰপাল উঠাই দিওঁ যাতে ৰাতিটোৰ ভিতৰত গঁৰালটোত যিখিনি গেছ জমা হৈছিল সেইখিনি বাহিৰলৈ ওলাই যাব পাৰে। 6 নম্বৰ দিনৰ ৰাতিপুৱা সময়ত আমি এই পোৱালিবোৰক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত ইহঁতক আমি প্লেন পানী খাবলৈ দিছিলোঁ, মানে কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ। 6 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত প্লেন পানী খাবলৈ দিছিলোঁ। 6 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত বা 6 নম্বৰ দিনাখন আমি এই পোৱালিবোৰক কোনো ধৰণৰ দৰৱ কিহৰ কাৰণে খাবলৈ দিয়া নাছিলোঁ সেই বিষয়ে আমি আপোনালোকক জনাই আছোঁ। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। 7 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি এই পোৱালিবোৰক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেন পানী খাবলৈ দিছিলোঁ আৰু 7 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। দুপৰীয়া সময়তো আমি ইহঁতক ষ্টাৰ্টাৰ দানা খাবলৈ দিছিলোঁ আৰু প্লেন পানী খাবলৈ দিছিলোঁ আৰু 7 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি এই পোৱালিবোৰক প্ৰথমটো ভেকচিন দিছিলোঁ আৰু 7 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কি ভেকচিন দিছিলোঁ, কেনেকৈ দিছিলোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে সেই বিষয়ে আমি ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। ভেকচিন দি হোৱাৰ পাছত ইহঁতক আমি লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু 8 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত প্লেন পানী খাবলৈ দিছিলোঁ আৰু দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু প্লেন পানী খাবলৈ দিছিলোঁ আৰু 8 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেন পানী খাবলৈ দিছিলোঁ। আমি আপোনালোকক আগতেও জনাইছিলোঁ যে ভেকচিন দিয়াৰ এদিন আগত, ভেকচিন দিয়া দিনাখন আৰু ভেকচিন দিয়া দ্বিতীয় দিনাখন কুকুৰাবোৰক কোনো ধৰণৰ দৰৱ খাবলৈ দিব নালাগে, সিহঁতক কেৱল প্লেন পানী খাবলৈ দিব লাগে। আৰু 8 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 9 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত প্লেন পানী খাবলৈ দিছিলোঁ আৰু দুপৰীয়া সময়তো আমি ইহঁতক ষ্টাৰ্টাৰ দানা খাবলৈ দিছিলোঁ আৰু লগত প্লেন পানী খাবলৈ দিছিলোঁ। 9 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ আৰু 9 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 10 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেন পানী খাবলৈ দিছিলোঁ আৰু লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত অলপমান খুদি চাউল খাবলৈ দিছিলোঁ আৰু দানাখিনিৰ লগতে ইহঁতক আমি প্লেন পানী খাবলৈ দিছিলোঁ। 10 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ আৰু 10 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক পুনৰ ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ আৰু ভিমাৰেল কিমান পৰিমাণে কুকুৰাবোৰক দিব লাগে সেইটো ভিমাৰেলৰ বটলত লিখা থাকে আৰু সেই হিচাপে আপোনালোকে কুকুৰাবোৰক ভিমাৰেল দিব পাৰে।
ভিমাৰেল আপোনালোকে দানাত মিহলি কৰি কুকুৰাবোৰক দিব পাৰে, লগতে পানীত মিহলি কৰিও দিব পাৰে। কিন্তু যদি আপোনালোকে কুকুৰাৰ পোৱালিবোৰক ভিমাৰেল দিব বিচাৰে তেনেহ'লে পানীত মিহলি কৰিয়ে সিহঁতক ভিমাৰেল খাবলৈ দিব আৰু পানী আপোনালোকে বেছিকৈ নল'ব। যদি আপোনালোকে পানী বেছিকৈ লয় তেতিয়া দৰৱখিনি পেলনি যায়। 10 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু 11 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 11 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটোৱে খাবলৈ দিছিলোঁ। 11 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ আৰু 11 নম্বৰ দিনাখনৰ দুপৰীয়া সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটোৱে খাবলৈ দিছিলোঁ। 11 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক পুনৰ ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ। ভিমাৰেল আমি 9 নম্বৰ দিনাখনৰ পৰা একেৰাহে 3 দিন দিনত এবাৰ সন্ধিয়া সময়ত কুকুৰাৰ পোৱালিবোৰক পানীত মিহলি কৰি খাবলৈ দিছিলোঁ আৰু 11 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটোৱে খাবলৈ দিছিলোঁ। 12 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 12 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 12 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 12 নম্বৰ দিনাখনৰ দুপৰীয়া সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 12 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কেলচিকেয়াৰ কেলছিয়াম পানীত মিহলি কৰি খাবলৈ দিছিলোঁ। বন্ধু বান্ধৱীসকল, কুকুৰাবোৰক কেলছিয়াম দিয়াটো অত্যন্ত প্ৰয়োজন। যদি আপোনালোকে সময়মতে কুকুৰাবোৰক কেলছিয়াম দিয়ে তেতিয়া সিহঁতক আপোনালোকে কেলছিয়ামৰ অভাৱৰ পৰা যিবোৰ বেমাৰ হয় সেইবোৰৰ পৰা বচাই ৰাখিব পাৰে। 12 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 13 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 13 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 13 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 13 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটোৱে খাবলৈ দিছিলোঁ। 13 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 13 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 14 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 14 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 14 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 14 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক দ্বিতীয়টো ভেকচিন কৰিছিলোঁ আৰু 14 নম্বৰ দিনাখনত আমি ইহঁতক কি ভেকচিন কৰিছিলোঁ, কেনেকৈ কৰিছিলোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে সেই বিষয়ে আমি ভিডিঅ' আপলোড কৰি থৈছোঁ আৰু তাৰ লিংক আমি ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। এই ভিডিঅ'টো শেষ হোৱাৰ পাছত সেই লিংকটো ক্লিক কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে। ভেকচিন দি হোৱাৰ পাছত ইহঁতক আমি লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 15 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু 15 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ। 15 নম্বৰ দিনাখনৰ দুপৰীয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 15 নম্বৰ দিনাখনৰ দুপৰীয়া সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটোৱে খাবলৈ দিছিলোঁ। 15 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাছিলোঁ, ইহঁতক কেৱল প্লেইন পানী খাবলৈ দিছিলোঁ আৰু লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। 16 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু লগত প্লেইন পানী খাবলৈ দিছিলোঁ আৰু দুপৰীয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ আৰু প্লেইন পানী খাবলৈ দিছিলোঁ আৰু 16 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক ভিমাৰেল পানীত মিহলি কৰি খাবলৈ দিছিলোঁ আৰু লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছিলোঁ। বন্ধু বান্ধৱীসকল, এই লোকেল কুকুৰাৰ পোৱালিবোৰৰ 17 নম্বৰ দিনৰ ৰাতিপুৱা সময়, সেইকাৰণে আমি আপোনালোকক এইটো জনাব নোৱাৰিম যে 17 নম্বৰ দিনত আমি ইহঁতক কেনেকৈ চোৱা চিতা কৰিছোঁ। তাৰ কাৰণে আমি বেলেগ এটা ভিডিঅ' প্ৰস্তুত কৰিম আৰু সেই ভিডিঅ'টো আপোনালোকক লাগিবনে নাই তাৰ বিষয়ে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।